नमस्कार बंधु बान्धवी सकल, आजि मय आपोनालोकर लगत आलोचना करिम फेब्रुवारी माहत एई हात राखिर खुलिब भाग्य आहिब भाल दिन। गतिके इयार बिषय सबिशेष जानिबलै हले आहक प्रथमे भिडिओटि आरम्भ करि लओ। बंधु सकल, ज्योतिष अनुसारे फेब्रुवारी माहत एकैटा राखिर भाल दिन आहिब। एई समयत एई राखिर ऊपरत मा लक्ष्मीर लगते भगवान शनिदेवर अपार कृपा दृष्टि থাকিব, যাৰ ফলত এই সময়ত এই ৰাশিৰ সময়ে সময়ে ধন লাভ ঘটিব পাৰে, লগতে ৰৈছে এওঁলোকৰ লাভৰ যুগ। লগতে এই সময়ছোৱাত এই ৰাশিৰ লোকৰ সকলো দুখ কষ্ট আৰু সমস্যা দূৰ কৰিব স্বয়ং মা লক্ষ্মী আৰু শনিদেৱে। এই সময়ছোৱাত দেৱী লক্ষ্মীৰ কৃপাত বিবাহৰ যোগনামাৰো পূৰ্ণ সম্ভাৱনা ৰৈছে। চাকৰি বা কাৰ্য আদিত এই সময়ত পাব অধিক সফলতা, লগতে পদোন্নতিৰো যোগ ৰৈছে। এই সময়ত ঘৰ পৰিবাৰত সুখৰ বাতাবৰণ বনিব, শিক্ষাৰ্থীৰ বাবে ৰব এই সময় অতিকৈ শুভ। এই মাহত আপুনি হয়তো মন পচন্দৰ চাকৰি কৰাৰ সুযোগ লাভ কৰিব পাৰে, লগতে আৰ্থিক স্থিতি আগতকৈ অধিক মজবুত বনিব। এই ফেব্ৰুৱাৰী মাহত এই ৰাশিৰ উন্নতি দুগুণ বাঢ়িব, মনত প্ৰসন্নতা ও আত্মবিশ্বাস বাঢ়িব, লগতে অতিৰিক্ত কাম কৰাৰ ক্ষমতা বৃদ্ধি পাব। দেৱী লক্ষ্মীৰ কৃপাত এই ৰাশিৰ ফেব্ৰুৱাৰী মাহত নিজৰ কাৰ্যৰ ক্ষেত্ৰত মান প্ৰতিষ্ঠা বৃদ্ধি পাব, লগতে এওঁলোকৰ কোনো উচ্চ অধিকাৰীৰ সহযোগ মিলিব পাৰে। এই মাহত এই ৰাশিৰ ধন সম্বন্ধীয় যি সমস্যা আছে এই সকলোবোৰ দূৰ হৈ উঠিব, লগতে কোনো ফালৰ পৰা অকস্মাৎ ধন লাভ ঘটাৰো যোগ ৰৈছে। সোমাই থকা ধন পুনৰ ঘূৰাই পোৱাৰো যোগ বনিছে। আয়ৰ নতুন দিশ খুলিব, দীঘলীয়া কোনো যাত্ৰা এই সময়ত আপোনাৰ বাবে অতিকৈ লাভকাৰী হিচাপে প্ৰমাণিত হ'ব পাৰে। এই সময়ত আপুনি হয়তো এনে সিদ্ধান্ত ল'ব পাৰে যিয়ে আপোনাক ধন লাভ ঘটাব। এই সময়ত কৰা সকলো কামতেই সফলতা মিলিব। মুঠতে এই মাহটি এইকেইটা ৰাশিৰ বাবে ৰব অতিকৈ উত্তম ও লাভকাৰী হিচাপে। গতিকে এই সময়ত আপুনি যি কামেই নকৰক কিয় আৰম্ভণি কৰাৰ আগতেই মা লক্ষ্মীও শনিদেৱৰ নাম লৈ আৰম্ভণি কৰিব, সেই কামত আপুনি সফলতা অৱশ্যেই লাভ কৰিব। এতিয়া জানো আহক সেই ৰাশিকেইটাৰ সম্বন্ধে। সেই ৰাশিকেইটা হৈছে কন্যা ৰাশি, বিষ ৰাশি, কৰ্কট ৰাশি, সিংহ ৰাশি, মকৰ ৰাশি, মীন ৰাশি আৰু মিথুন ৰাশি। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিব জয় মা মহালক্ষ্মী, জয় শনিদেৱ।